জনতা ভৱনত উদযাপন কৰা হয় 76 সংখ্যক স্বাধীনতা দিবস জনতা ভৱনৰ সিএম ব্লকত অতিৰিক্ত মুখ্য সচিব পৱন কুমাৰ বৰঠাকুৰে উত্তোলন কৰে পতাকা অনুষ্ঠানত অংশ লৈ ৰাজ্যৰ শীৰ্ষ প্ৰশাসনিক বিষয়াই আজি আমাৰ মাতৃভূমি ভাৰতবৰ্ষৰ স্বাধীনতাৰ ষষ্ঠ সপ্ততিতম দিৱস উপলক্ষে আজি আমি ইয়াত পতাকোত্তোলন কৰিছোঁ সমবেত হৈছোঁ এই উপলক্ষে মই আপোনালোক সকলোকে আৰু ইয়াৰ পৰা আমাৰ সকলো অসমবাসীলৈ ভাৰতবাসীলৈ আমাৰ আন্তৰিক অভিনন্দন আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ মহাদেৱৰ বেগ ধৰি পুনৰ আটক হল নগাঁৱৰ বিৰিঞ্চি পৰা কিছুদিনৰ পূৰ্বে বিৰিঞ্চি পৰা শিৱৰ বেগ ধৰি ৰাজপথৰ পৰা আটক হৈছিল পিছত আৰক্ষীয়ে মুকলি কৰি দিছিল বিৰিঞ্চিক আজি স্বাধীনতা দিৱসৰ দিনা পুনৰ শিৱৰ ভাও ধৰি ৰাজপথলৈ ওলাই অহাৰ সময়তে আৰক্ষীয়ে পুনৰ আটক কৰিলে বিৰিঞ্চিক পিছত নগাঁও আৰক্ষীয়ে মুকলি কৰি দিয়ে বিৰিঞ্চি পৰাক আৰু পুনৰ এবাৰ বিৰিঞ্চি পৰাক আটক কৰা হল মহাদেৱৰ বেগ ধৰি পুনৰ আটক হৈছে নগাঁৱৰ বিৰিঞ্চি পৰা আজি কিছুদিনৰ পূৰ্বেও তেওঁক যিহেতু আটক কৰা হৈছিল আজিৰ দিনটোতে তেওঁক পুনৰ আটক কৰা হয় ইয়াৰ পূৰ্বেও যিহেতু তেওঁ মূল্য বৃদ্ধি সন্দৰ্ভত এক বাটৰ নাচ তেওঁ কৰিছিল আৰু সেই সময়ছোৱাতে তেখেতক আটক কৰা হৈছিল আৰক্ষী আটক কৰিছিল পৰৱৰ্তী সময়ত জামিনত মুকলি কৰি দিয়ে আৰু আজি পুনৰ মহাদেৱৰ বেগ ধৰাৰ বাবে পুনৰ এবাৰ তেওঁক আটক কৰা হয় পিছত আৰক্ষীয়ে মুকলি কৰি দিয়ে বিৰিঞ্চিক আজি স্বাধীনতা দিৱসৰ দিনা পুনৰ তেওঁ শিৱৰ ভাও ধৰিছিল আৰু ৰাজপথলৈ ওলাই আহিছিল সেই সময়ছোৱাতে আৰক্ষীয়ে পুনৰ বিৰিঞ্চি বৰাক আটক কৰে নীলোৎপল জ্যেষ্ঠ সাংবাদিক নীলোৎপল আছে আমাৰ সৈতে নীলোৎপল আজি বিৰিঞ্চি বৰাই পুনৰ মহাদেৱৰ ভাও ধৰিছিল নীলোৎপল আৰু কিয় ধৰিছিল বা কিবা তেওঁ তেনেকুৱা ধৰণৰ বাৰ্তা দিবলৈ চেষ্টা কৰিছিল নেকি গোটেই কথাখিনি কি আছিল নীলোৎপল পাপৰি আজি বিৰিঞ্চি বৰাই মহাদেৱৰ ভাও ধৰা নাছিলে এইটো ভুল বাৰ্তা হৈছে মহাদেৱ আজি বিৰিঞ্চি বৰাক বিনা কাৰণত আজি গ্ৰেপ্তাৰ কৰা হৈছিলে বিনা কাৰণত আটক কৰা হৈছে বিৰিঞ্চি বৰাক আজি ঘৰৰ পৰা আটক কৰা হৈছিলে কি কাৰণে আটক কৰা হ'ল বৰ্তমানলৈকে আৰক্ষীয়ে বা প্ৰশাসনে কোনো ধৰণৰ বিবৃতি দিয়া নাই আমাৰ লগত বিৰিঞ্চি বৰা আছে বিৰিঞ্চি বৰা আজি পুৱা এখন জাতীয় পতাকালৈ ঘৰলৈ আহিছিল তেওঁৰ আপত্তি আছিল যে যিহেতু 15 আগষ্টত ভাৰত স্বাধীন হৈছিলে গতিকে তেওঁ স্বাধীনতা দিৱস 15 আগষ্টৰ দিনাই তেওঁ উদযাপন কৰিব 13 আগষ্টৰ পৰা চৰকাৰে যি আহ্বান জনাইছিলে সেই আহ্বানক তেওঁ মনা নাছিলে তেওঁ কৈছিল যে 15 আগষ্টৰ দিনা প্ৰত্যেকবাৰেই তেওঁ স্বাধীনতা পতাকা উত্তোলন কৰে আৰু তেওঁ 15 আগষ্টৰ দিনা আজিও কৰিলেহেঁতেন আৰু তেওঁ খাদীৰ পতাকা উত্তোলন কৰিবলৈ বিচাৰিছিলে আৰু তেওঁ এখন খাদীৰ পতাকা ক্ৰয় কৰি আনিছিলে আৰু তেওঁ অহাৰ সময়তে আজি ঘৰৰ পৰাই পোৱা আৰক্ষীৰ দলে আটক কৰে বিৰিঞ্চি আজি কিয় আপোনাক আটক কৰা হ'ল নাই মোক কিয় আটক কৰা হ'ল এইটোৱেই কাৰণবিহীন কথা পোনপ্ৰথমে মই আচলতে আপোনালোকৰ সংবাদ মাধ্যমৰ মাজেৰে সমগ্ৰ ভাৰতবাসীৰ লগতে সমগ্ৰ অসমবাসী ৰাইজলৈ স্বাধীনতা দিৱসৰ 75 সংখ্যক যি উদযাপন তাৰ মই শুভেচ্ছা জ্ঞাপন কৰিলোঁ আজি বিনা কাৰণত ৰাতিপুৱা প্ৰায় 7:30 বজাতে মোক ঘৰৰ পৰা মানে আপোনাৰ পিক আপ কৰি পেলাই লৈ গৈছে তেওঁলোকে ইয়াত কোনো কাৰণ নাই কাৰণ মানে কথাটো হ'ল কি ৰাতিপুৱা প্ৰায় 6:30 বজাতে শোৱাৰ পৰা উঠাৰ লগে লগে এনেকুৱা এটা পৰিৱেশ যেন মানে এজন কুটাঘাত কৰিব কোনোবা যেন একজন উগ্ৰপন্থীকহে তেওঁলোকে যেন কৰায়ত্ব কৰিব তেনেকুৱা এটা ভাৱমূৰ্তিয়ে সতি আৰক্ষী আহি পেলাই ৰাতিপুৱা 6:30 বজাতে আমাৰ বাটত আহি উপস্থিত হ'ল তাৰপাছত মোক সুধিলে আপুনি কি কৰিব বোলো মই দৌৰিবলৈ যাওঁ তো তাৰ পৰা আহি পেলাই যেতিয়া মই আকৌ জাতীয় পতাকাখন আনিবলৈ গৈছোঁ সেইখিনি সময়ত পুনৰ দেখিছোঁ যে ৰাস্তাৰ সন্মুখত যেনেকৈ বেৰিকেড বহুৱাই তেনেকৈ পুলিচ 3-4জনে মানে পহৰা দিছে মই বোলো আপোনালোকে মোক ধৰিবলৈকে ৰৈ আছে নেকি মইতো একো নকওঁ কৈছে নহয় আপোনাৰ কিবা কাৰ্যসূচী আছে মই বোলো কাৰ্যসূচী কি আজি স্বাধীনতা দিৱস গতিকে স্বাধীনতা দিৱস উদযাপনৰ কাৰ্যসূচী নিশ্চয়কৈ থাকিব তাত বাদেতো অন্য একো নহয় মইতো ক'ৰবাত কলা পতাকা উৰালবলৈ নাযাওঁ যদিও মই ভাবিছোঁ যে মূল্যবৃদ্ধিয়ে কোঙা কৰা আজিৰ তাৰিখত আচলতে চৰকাৰে যিধৰণে ভুৱা দেশপ্ৰেমিকসকলে যি দেশপ্ৰেমিকসকলে যোৱা 52 বছৰে মানে আপোনাৰ কোনো কাৰণত তেওঁলোকে জাতীয় পতাকা তেওঁলোকৰ কাৰ্যালয়ত উত্তোলন কৰি পোৱা নাই সেইসকলৰ নেতৃত্বত আজিৰ তাৰিখত যিটো আচলতে স্বাধীনতা দিৱসৰ নামত যিটো এটা ভুৱা দেশপ্ৰেমী প্ৰেমক তেওঁলোকে জোৱাৰ উঠাব খুজিছে সেইটো প্ৰকৃতাৰ্থত কোনো কাৰণতে নহয় সেইটোৰ প্ৰতি আমাৰ সহায় নাথাকিব পাৰে কিন্তু এজন ভাৰতীয় নাগৰিক হিচাপে
এজন মোৰ দেশলৈ মোৰ জাতীয় পতাকালৈ মোৰ সন্মান আছে আৰু গতিকে আমি ভাবিছিলোঁ যে আজি আমি অন্তত এই দিৱসটো উদযাপন কৰি হাতত জাতীয় পতাকা লৈ পেলাই আমি বন্দে মাতৰম ভাৰত মাতা কি জয় কৰিম কিন্তু দুৰ্ভাগ্যজনক যে স্বাধীনতাৰ 75 সংখ্যক আজি দিৱসৰ উদযাপনৰ সময়ত এখন মোৰ এনেকুৱা লাগিল যেন মই পৰাধীন এখন দেশতে বসবাস কৰিছোঁ কাৰণ পৰাধীন দেশত এনেকুৱা লাগিল যেন ব্ৰিটিছৰ শাসনৰ তলত আছোঁ কাৰণ ব্ৰিটিছৰ শাসনতে এনেকুৱা ধৰণে মানুহক আচলতে এখন পৰাধীন দেশত মানে স্বাধীনতাকামী ৰাইজক কেনেকৈ ঘৰৰ পৰা উঠাই নিয়া হৈছিল তেওঁলোকক আটক কৰি ৰখা হৈছিল ঠিক একেদৰে আজিৰ তাৰিখতো নৰেন্দ্ৰ মোদী নেতৃত্বাধীন যি ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ অসমতো হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন যিখন চৰকাৰ এই চৰকাৰখনৰ যিটো বৈষম্যমূলক আচৰণ যিটো স্বেচ্ছাচাৰিতা আৰু এই স্বেচ্ছাচাৰিতা আৰু দমনমূলক আচৰণে তেওঁলোকে যেনেকৈ ৰাইজক দমন কৰিব খুজিছে শোষণ কৰিব খুজিছে তেওঁলোকে বিনা কাৰণত কোনো কাৰণ নোহোৱাকৈ প্ৰায় 4.5 ঘণ্টা ধৰি পেলাই মোক আটক কৰি ৰাখিলে আৰু সদৰ থানাৰ পৰা আহি পেলাই আৰক্ষী দুগাৰী পুলিচ আহি পেলাই মোক কৈছে যেন এজন উগ্ৰপন্থীহে ইয়াত লুকাই আছে এজন সাধাৰণ মানুহ নহয় এজন স্বাধীন দেশৰ নাগৰিক নহয় এজন উগ্ৰপন্থী লুকাই আছে সেই উগ্ৰপন্থীজনক ধৰিবৰ কাৰণে যেন দুগাৰী পুলিচ আৰু কোনো কাৰণ নোহোৱাকৈ তেওঁক আজি আটক কৰা হৈছিল সেয়াই হৈছে কথা তেওঁ ইতিমধ্যে কৈছে নীলপল আপোনাক ধন্যবাদ জনাইছোঁ আৰু আজিৰ দিনটো তেওঁৰ কোনো ধৰণৰ তেনেকুৱা কাৰ্যসূচীও নাছিল তেওঁ স্বাধীনতা দিৱস পালনৰ অৰ্থে তেওঁ এখন পতাকা কিনি আনিছিল আৰু সেই সময়ছোৱাতে আৰক্ষীয়ে তেওঁক পূৰ্বৰে পৰা আৰক্ষী যিহেতু তাত আছিল আৰক্ষীয়ে তেওঁক কৈছিল যে আপোনাৰ কাৰ্যসূচী আছে তেওঁ মাথোঁ এটা কথাই কৈছিলে যে মই একো তেনেকুৱা ধৰণৰ কাৰ্যসূচী মই পালন কৰিবলৈ নাযাওঁ স্বাধীনতা দিৱস সকলোৱে যেনেকৈ পালন কৰে মই তেনেকৈ পালন কৰিম গতিকে তাৰে পৰিপ্ৰেক্ষিতত আৰক্ষীয়ে কি কাৰণত তেওঁক লৈ গ'ল তেওঁ এতিয়াও নিজেও তেওঁ নাজানে যে আৰক্ষীয়ে তেওঁক কি কাৰণে 6 ঘণ্টা ধৰি ৰাখি থলে নীলপল আপোনাক ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত এবাৰ গোৱালপাৰা খবৰলৈ আহিছোঁ সমগ্ৰ দেশৰ লগতে গোৱালপাৰাতো পালন কৰা হৈছে দেশৰ 76তম স্বাধীনতা দিৱস গোৱালপাৰা জিলা প্ৰশাসনৰ উদ্যোগত বেলতলাস্থিত জে টি এছ খেলপথাৰত কেন্দ্ৰীয়ভাৱে পালন কৰা হৈছে স্বাধীনতা দিৱস পতাকা উত্তোলন কৰে গোৱালপাৰা জিলা উপায়ুক্ত ভৱনৰ চৌধুৰী আৰু ইফালে নিষিদ্ধ সংগঠন আলফাই স্বাধীনতা দিৱস বৰ্জন কৰিছে যদিও গোসাইগাঁৱত সৰ্বসাধাৰণ ৰাইজ স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে 76তম স্বাধীনতা দিৱস উদযাপন কৰিবলৈ গোসাইগাঁৱত চৰকাৰীভাৱে 76তম স্বাধীনতা দিৱস উদযাপন কৰা হয় ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে গোসাইগাঁও মহকুমাৰ ভাৰপ্ৰাপ্ত মহকুমাধিপতি মৃদুল বৰুৱে পেৰেডত অংশগ্ৰহণ অসম আৰক্ষী এছ এছ বিৰ জোৱান গোসাইগাঁও কলেজৰ এন চি চি দল আৰু বিভিন্ন বিদ্যালয়ৰ দল ইফালে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে বাক্সা জিলাৰ সদৰ মুছলপুৰতো দেশৰ 76 সংখ্যক স্বাধীনতা দিৱস পালন কৰা হয় বাথৌগুৰি ক্ৰীড়া কমপ্লেক্স খেলপথাৰত অনুষ্ঠিত অনুষ্ঠানৰ আৰম্ভণিতে দেশৰ স্বাধীনতা আন্দোলনত প্ৰাণ আহুতি দিয়া শ্বহীদসকলৰ স্মৃতিত শ্বহীদ তৰ্পণ কাৰ্যসূচী ৰূপায়ণ কৰা হয় ইয়াৰ পিছত তিৰংগা পতাকা উত্তোলন কৰে বাক্সা জিলাৰ উপায়ুক্ত মাছান্দা মেগডালিন পাৰ্টিনে সমগ্ৰ দেশৰ লগতে নলবাৰীতো জিলা প্ৰশাসনৰ উদ্যোগত নলবাৰী আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ খেলপথাৰত পালন কৰা হৈছে স্বাধীনতা দিৱস নলবাৰীত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই আনহাতে মন্ত্ৰীগৰাকীক আৰক্ষী বেটেলিয়ান বিভিন্ন স্কুল কলেজকে ধৰি প্ৰায় 15টা প্লাটুনে অভিবাদন জনায় দেশে উদযাপিত কৰিলে 76 সংখ্যক স্বাধীনতা দিৱস বৰঝাৰ বিমানবন্দৰতো উদযাপিত কৰা হ'ল স্বাধীনতা দিৱস বিমানবন্দৰত চি আই এছ এফ আৰু আদানী গ্ৰুপে উদযাপিত কৰিলে স্বাধীনতা দিৱস তাৰ পিছতে বিমানবন্দৰত দেশপ্ৰেমমূলক নৃত্য গীত প্ৰদৰ্শন কৰা হয় চি আই এছ এফৰ বিষয়াই দেশভক্তিমূলক গীতত নৃত্য প্ৰদৰ্শন কৰে সমগ্ৰ দেশৰ লগতে মাজুলী জিলাতো গৌৰৱোজ্জ্বল 76 সংখ্যক স্বাধীনতা দিৱস উদযাপন কৰা হয় মাজুলী জিলাত পতাকা উত্তোলন কৰে জিলা উপায়ুক্ত পুলক মহন্তই মাজুলীৰ গড়মূৰ কছাৰী মৈদানত খেলপথাৰত জিলা প্ৰশাসনে আৰম্ভ কৰিলে উদযাপন কৰে স্বাধীনতা দিৱস অসম বিধানসভাৰ চৌহদত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰা হয় অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে উত্তোলন কৰে ৰাষ্ট্ৰীয় পতাকা আমি বিভিন্ন প্ৰান্তৰ পৰা দেখুৱাই যাম আজি সকলো ভাৰতবাসীৰ কাৰণে এটা গৌৰৱৰ দিন আজিৰ দিনটোত সকলো ভাৰতবাসীয়ে গোটেই বিশ্বত যোনে য'তে নাথাকক এই স্বাধীনতা দিৱস পালন কৰিছে আৰু সেই জাতীয় স্বাধীনতা দিৱসত সকলোৱে আমাৰ দেশৰ গৌৰৱ আমাৰ জাতীয় পতাকা উত্তোলন কৰিছে
আজি দেশে পালন করলে 76 সংখ্যক স্বাধীনতা দিবস দিল্লী লাল কিলার প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে উত্তোলন করলে পতাকা রাজঘাটত জাতির পিতাক শ্রদ্ধাঞ্জলি জানালে প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে দেশবাসী সম্বোধন প্রধানমন্ত্রী মোদীয়ে লাল কিলার পর স্বাধীনতা আন্দোলনের শহীদক স্মরণ করলে প্রধানমন্ত্রী গড়াকে মহাত্মা গান্ধীর পর সাবরকারলে শহীদ সকলের সপন পূর্ণ করার সময় সমাগত দেশের নারী শক্তি প্রশংসা করলে মোদীয়ে স্বাধীনতা আন্দোলনত নারীর ভূমিকাক প্রশংসা করলে দেশের জনজাতীয় লোকসল শুভেচ্ছা জ্ঞাপন করলে স্বাধীনতার অগণন লোকের বলিদান দিছে कार्यक्रम स्थल के नजदीक आते हुए और पुष्प वर्षा कर रहे हैं आकाश से। छिहत्तरवें स्वतंत्रता दिवस समारोह को আর আগন্তুক পঁচিশ বছর পাঁচটা পণার আহ্বান জানালে প্রধানমন্ত্রী মোদীয়ে পণ এক বিকশিত ভারত, পণ দুই এশ শতাংশ আজাদী, গোলামী মানসিকতা ত্যাগ, পণ তিনি ঐতিহ্যক লৈ গৌরব আর সম্মান প্রদর্শন, পণ চারি একতা আমার ব্রত হব লাগিব, পণ পাঁচ নাগরিক কর্তব্য পালনের আগ্রহ। পঁচাত্তর সাল কা কালখন কিতনা হি শানদার রাহা হো, কিতনে হি সংকটো ওয়ালা রাহা হো, कितने ही चुनौतियों वाला रहा हो, कितने ही सपने अधूरे दिखते हो, उसके बावजूद भी आज जब हम अमृत काल में प्रवेश कर रहे हैं, अगले 25 वर्ष हमारे देश के लिए अत्यंत महत्वपूर्ण है। आने वाले 25 साल के लिए हमें उस पंच प्राण पर अपनी शक्ति को केंद्रित करनी होगी, बहुत बड़े संकल्प लेकर के चलना होगा, और वो बड़ा संकल्प है विकसित भारत। अब उससे कुछ कम नहीं होना चाहिए, बड़ा संकल्प, दूसरा प्राण, अब शत प्रतिशत सैकड़ों साल की गुलामी ने जहां हमें जकड़ कर रखा है, हमें हमारे मनोभाव को बांध करके रखा हुआ है, हमारी सोच में विकृतियां पैदा करके रखी है, हमें गुलामी की छोटी चीज भी कहीं नजर आती है, हमारे भीतर नजर आती है, हमारे आसपास नजर आती है, हमें उससे मुक्ति पानी ही होगी। तीसरी प्राण शक्ति, हमें हमारी विरासत पर गर्व होना चाहिए, हमारी विरासत के प्रति, क्योंकि यही विरासत है जिसने कभी भारत को स्वर्णिम काल दिया था, और यही विरासत है जो समय को अनुकूल परिवर्तन करने की आदत रखती है। चौथा प्राण, वो भी उतना ही महत्वपूर्ण है, और वो है एकता और एकजुटता। 130 करोड़ देशवासियों में एकता, न कोई अपना न कोई पराया, एकता की ताकत एक भारत श्रेष्ठ भारत के सपनों के लिए हमारा चौथा प्राण है। और पांचवा प्राण है नागरिकों का कर्तव्य, जिसमें प्रधानमंत्री भी बाहर नहीं होता है, मुख्यमंत्री भी बाहर नहीं होता है, वो भी नागरिक है। नागरिकों का कर्तव्य, ये हमारे आने वाली 25 साल के सपनों को पूरा करने के लिए एक बहुत यारे खुटे